হ্যালো রিয়ান গুড মর্নিং মানে ব্যাঙ্কুয় আপোনালোকলৈ নতুন একটা ভিডিওতে স্বাগতম বহুরে বহুতে দুটাম কথা আছে মই ভিডিও মাধ্যমে আপনাদের মত অবগত আহক আর ভিডিও আগবা প্ৰথম কথা যি সকল কেন্ডিডেট এইবার এই ডিআই গ্রেট ফোর লভেলের যখন কেন্ডিডেটে ফাইনেল সিলেকন পালে কেণ্ডিডেটৰ ভিতৰত আমি যদি সাউ লক্ষ্য কৰো এই গেট গ্রেট দুটা কেটেগরি আছে এটা টেন ষ্টেণ্ডাৰ্ড আৰু এটা এইট ষ্টেণ্ডাৰ্ড এতিয়া যেতিয়া আমাৰ এপইণ্টমেণ্টসমূহ দিব আমাৰ এপইণ্টমেণ্টৰ কথাটো অৱগত কৰিছেই মুখ্যমন্ত্ৰীজনে নৱেম্বৰ মাহত আমাৰ এপইণ্টমেণ্টসমূহ দিব গতিকে ন এপইণ্টমেণ্টসমূহ দিয়াৰ পাছত আমাৰ যিবিলাক ডকুমেণ্ট লাগিব বহুতে হয়তো এইট পাছ যিসকল কেণ্ডিডেট আছে তেওঁলোকৰ চাৰ্টিফিকেটবিলাক আছে আৰু বহুত প্ৰায় কেণ্ডিডেটবিলাকৰ কি হৈছে এইট পাছ চাৰ্টিফিকেট হয়তো নাই যিসকল কেণ্ডিডেটে টেন পাস করলে বা টুয়েলভ পাশ করলে এইট পাসর যার গ্রেড ফোর পোষ্টত পোস্টে এপ্লাই করেছিলেন আর তারপাশত কি হলো এটা ফাইনেল সিলেকন পালে আর পয়ার এতিয়া বহুতো একটা প্রশ্ন হয়ে আছে যে আমি এইট পাস সার্টিফিক আমাকে লাগবে নাকি আমি যেটা এপয়মেন্ট পাব জয়নিং করবলে যাব সেই ক্ষেত্রে আমি কব বিচার হাইস্ট আমার কালিফিকেশন হয় আমি এই সার্টিফিক আপনাদের হয়তো ডকুমেন্ট ভেফিকেশনের সময় আপনাদের দিছিল গতি আপনি যদি টুয়েলভ যদি আপনি যদি পহিলে বা টুয়েলভ সার্টিফিকেট সার্টিফিক আপনাদের লাগবে পে বা টেনে যদি পড়িলে আপনার টেন সার্টিফিকেট সার্টিফিক লাগবে টেন পাস বা টেলভ পাস তারপর যদি আপনি এইট পাস তেতিয়া কি হবো আপনার এইট সার্টিফিকেট সার্টিফিক লাগবে যদি আপনি হাইস্ট কোয়ালিফিকেশন যদি আপনি এইট পাস গতি আপনার এইট পাসর লাগিব এইট পাছৰ যি চাৰ্টিফিকেট মাৰ্কশ্বীট লাগে আৰু আপোনালোকে হয়তো দে দিছিলেই আপোনালোকে ভাই ভাই দিবলৈ যাওঁতে ডকুমেণ্ট ভেৰিফিকেশ্যনৰ সময়ত হায়েষ্ট যিটো কোৱালিফিকেশ্যন হয় এইট পাছ বা টেন পাছ বা টুৱেলভ পাছ যিটো আপুনি পাছ তাৰ চাৰ্টিফিকেট থাকিলে আপোনালোকৰ হৈ আপোনালোকে চিন্তা কৰিব নালাগে আপোনালোকৰ যিটো হায়েষ্ট কোৱালিফিকেশ্যন হয় তাৰ চাৰ্টিফিকেট মাৰ্কশ্বিট আপোনালোকৰ হ'লে হৈ যাব এতিয়া আহিছোঁ এইচ ডি আই থ্ৰী পইণ্ট জিৰ'ৰ ক্ষেত্ৰত আমিতো গম পাইছোঁ অসম মুখ্যমন্ত্ৰীজনাই কৈছে যে এটা ছিষ্টেমেটিক বা মতে এটা আহি যাব বুলি কৈছে প্ৰচেছত এটা আহি গৈছে বুলি কৈছে আমি এটা তেওঁ ব্ৰাইট দিছিলে তাত আমি হয়তো শুনা পাইছিলোঁ যে কি হৈছে প্ৰতি বছৰে তেওঁ কি ভেকেঞ্চিসমূহ উলিয়াই থাকিব বুলি কৈছিলে যেনেকৈ আমাৰ এ ডি আই ওৱান পইণ্ট জিৰ'ত ভেকেঞ্চিসমূহ উলিয়াই লৈ তেনেধৰণে আমি এ ডি আই টু পইণ্ট জিৰ' পালোঁ ঠিক তেনেধৰণে এই ডি আই থ্ৰী পইণ্ট জিৰ' ওলাব বুলি কৈছে কিন্তু আমাৰ প্ৰচেছটো আমি হয়তো দেখা পাইছোঁ যে আমি দুবছৰ দুবছৰ লাগি যায় আমাৰ এই ডি আই ওৱান পইণ্ট জিৰ'টো দুবছৰ চব ক্লিয়াৰ কৰালৈকে এপ্লাই হোৱাৰ পৰা এপইণ্টমেণ্ট দিয়ালৈকে প্ৰায় দুবছৰ সময় লাগি যায় ঠিক তেনেধৰণে এতিয়াও আমাৰ দেখা পাইছোঁ যে এইডেট টু পইণ্ট জিৰ'টো ঠিক তেনেধৰণৰ এতিয়া আমাৰ যিখিনি এতিয়া নতুনকৈ কেণ্ডিডেটখিনিয়ে কোৱালিফাইং কৰিলে বা তেওঁলোকে ফাইনেল চিলেকশ্যন পালে এপইণ্টমেণ্টসমূহ আমাৰ নৱেম্বৰ মাহত দিয়াৰ কথা আছে নৱেম্বৰ মাহত এপইণ্টমেণ্টসমূহ দিব এপইণ্টমেণ্টসমূহ দি মেলি জইনিং কৰালৈকে নিশ্চয় এই বছৰটো গুচিয়ে যাব তাৰপাছত আছে দুহেজাৰ ছাব্বিছত ইলেকশ্যন আছে ইলেকশ্যনৰ কাৰণে অলপ হয়তো এইবিলাক পিছ পৰি যাব তাৰপাছত কি হ'ব আকৌ যিটো আমাৰ ভেকেঞ্চি এই ডেই থ্ৰী পইণ্ট জিৰ' খুব সম্ভৱ আমাৰ আকৌ ক'ব গ'লে অক্টোবৰ নৱেম্বৰ মাহত আকৌ এইবছৰ শেষৰ ফালেহে ওলোৱাৰ সম্ভাৱনাটো আছে যদি এইডেট থ্ৰি পইণ্ট জিৰ' ওলায় কাৰণ কিমানখিনি ভেকেঞ্চি আছে তাক চেক আউট কৰিব লাগিব কিমানখিনি ভেকেঞ্চি ৰৈ গ'ল কিমানে জইনিং কৰিলে সেইবিলাকতো চাব লাগিব চেক কৰিব লাগিব চেক কৰাৰ পাছত কি হ'ব এই বছৰতো নাখাতেই আমি যদি ন'টিফিকেশ্যন আহে খুব সম্ভৱ দুহেজাৰ ছাব্বিছ বৰ্ষৰ মাছ মজিয়াত ন'টিফিকেশ্যনটো আহি যাব যদি মাছ মজিয়াত ন'টিফিকেশ্যনটো আহি যায় খুব সম্ভৱ অক্টোবৰ নৱেম্বৰ মানতহে কি হ'ব যিবিলাক আমাৰ এইডি থিপঞ্জী অনলাইন ষ্টাৰ্ট হ'ব আশা মই কৰা মতে মই যিটো ভাবিছোঁ বা যিটো প্ৰচেছিং ছিষ্টেমটো মই যিটো দেখিছোঁ সেইমতে আমি যদি আশা কৰোঁ খুব সম্ভৱ দুহেজাৰ ছাব্বিছ বৰ্ষৰ মাছ মজিয়াত নটিফিকেশ্যনটো আহিলে মানে অক্টোবৰ মানত কি হ'ব এপ্লাই ষ্টাৰ্ট হৈ যাব পাৰে আৰু যদি এপ্লাই ষ্টাৰ্ট যেতিয়া হৈ যায় কি হ'ব দুহেজাৰ সাতাইছ বৰ্ষলৈ যাবগৈ সাতাইছ বৰ্ষ খুব সম্ভৱ ছমাহ সাত মাহৰ পাছত তেওঁলোকে কি পাতিব যি আমাৰ এক্সামসমূহ পাতিব এক্সামসমূহ পতাৰ পাছত আমাৰ ফাইনেল চিলেকশ্যনলৈকে দুহেজাৰ আঠাইছ বৰ্ষ গঢ়কিবগৈ পায় মানে দুবছৰটো লাগিবই কণ্টিনিউ দুবছৰ লাগেই এটা ছিষ্টেমত কওঁলে মানে দুবছৰ আমাৰ সময় লাগিছে গতিকে এতিয়া ছাত্ৰ ছাত্ৰীখিনিয়ে কি কৰিব এতিয়া ময়ো এটা কথা ক'ব বিচাৰোঁ যে আমি পঢ়ি থাকিলে এলাপ নহয় গতিকে আমি পঢ়ি থাকিব লাগে বিভিন্ন ধৰণৰ এক্সামো দি থাকিব লাগে বহুতে সুধি আছে যে এইডেৰ ক্ষেত্ৰত আমাৰ গ্ৰেড থ্ৰীৰ ক্ষেত্ৰত বা গ্ৰেড ফ'ৰ ক্ষেত্ৰত যিটো আমাৰ ফিল্মছ হয় আমি এ পি এছ চিত তাৰপৰা মিনছ হয় তাৰপিছত ভাইবা হয় সেই চিষ্টেমটো হ'ব নেকি এই কথাটো যদি আমি এটা চিন্তা বা আমি ভাবি চাওঁ তেতিয়া কি হ'ব পাৰে আমাৰ দুটা ফেচ হ'ব পাৰে পৰীক্ষাৰ ক্ষেত্ৰত আমাৰ টায়াৰ ওৱান টায়াৰ টু আমাৰ যেনেকৈ চেণ্ট্ৰেল লেভেলৰ যিবিলাক পোষ্টত পোষ্ট থাকে তাত কি হৈছে দুটা এক্সাম বিভিন্ন ক্ষেত্ৰত আমি দেখা পাৰোঁ তেতিয়া কি হ'ব পাৰে আমাৰ গ্ৰেড থ্ৰি ক্ষেত্ৰত গ্ৰেড থ্ৰি যিখিনি আমাৰ হায়াৰ ছেকেণ্ডেৰী লেভেলৰ পোষ্ট আছে বা যিখিনি গ্ৰেজুৱেট পোষ্ট আছে গ্ৰেজুৱেটখিনিৰ কাৰণে যিখিনি পোষ্ট আছে সেই ক্ষেত্ৰত কি হ'ব দুটা ফেজত এক্সামটো পাতিব পাৰে টায়াৰ ওৱান বা টায়াৰ টু দুটা ফেজত এক্সামটো পাতি তাৰপৰা নেক্সট স্কিল টেষ্টটো তেওঁলোকৰ হ'ব পাৰে কিন্তু গ্ৰেড ফ'ৰ লেভেলৰ যিটো আমাৰ এইট ষ্টেণ্ডাৰ্ড আৰু টেন ষ্টেণ্ডাৰ্ড তাৰ ক্ষেত্ৰত কি হ'ব আমাৰ যি টাই ওৱান টায়াৰটো দুটা এক্সাম নহ'বও পাৰে গতিকে যিসকল কেণ্ডিডেট গ্ৰেড ফ'ৰত এপ্লাই কৰিব সেইসকলৰ ডাইৰেক্ট এক্সামটো হ'ব আৰু ডাইৰেক্ট ভাই ভাই হ'ব তেওঁলোকৰ যিটো মাৰ্কছৰ হয় এইটোৱেই হ'ব যেন লাগিছে কিন্তু গ্ৰেড থ্ৰীৰ ক্ষেত্ৰত দুটা এক্সাম হ'ব বুলি মই ভাবিছোঁ কিন্তু গ্ৰেড ফ'ৰ ক্ষেত্ৰত নহ'বও পাৰে সেইটোৱে এতিয়া আমি ন'টিফিকেশ্যন ওলালে হয়তো গম পাম আৰু বহুতে সুধি আছে যে আকৌ দুটা এক্সাম হ'ব বা তাৰপিছত কি হ'ব ছিষ্টেমটো আৰু গ্ৰেড ফ'ৰ ক্ষেত্ৰতো দুটা এক্সাম হ'ব নেকি আমি নটিফিকেশ্যন ওলালে গম পাম কিন্তু গ্ৰেড ফ'ৰ ক্ষেত্ৰত এটা এক্সামেই পাতিব যেন মোৰ অনুমান হয় আৰু এটা এক্সাম পাতিব লগতে আৰু ভাই ভাড়াটো থাকিবই ইণ্টাৰভিউ যিটো হয় তাৰ এইটো থাকিবই কিন্তু গ্ৰেড থ্ৰীৰ ক্ষেত্ৰত দুটা এক্সাম হোৱাটো হ'ব পাৰে কাৰণ গ্ৰেড থ্ৰী যিটো আমাৰ দেখা পাইছেই টাই ওৱান আর টায়ার তো দুটা এক্সাম পাতি তারপর যে স্কিল टेस्ट স্কিল तो হওয়ার সম্ভাবনা আছে কিন্তু ग्रेड ফোর ক্ষেত্রে এই যে হব মো অলপ সন্দেহ এটা কিন্তু আমি নটিফিকেশন আহিলে পাম আমি দেখি লক্ষ লক্ষ কি্ডিডেটে এপ্লাই কয় তেনে ক্ষেত্রে যদি করে বা টায় এক দুটা এক্সাম যদি পাতে নিশ্চয় আমি পাঁচ আমি দেখা পাম গতি আসলে আপনাদের মজুত সর এটা দিবলৈ আজিৰ ইমানে ধন্যবাদ